Hi everyone, my 13. Swagatam janaisu. Apna log hokolu ke more video dilo. Hey dina, ami wrong kori asilu. Amar baranda khon wrong mystery hoisilu. Hey dina, wrong mystery. Aya amar baranda khon wrong kora complete hoy gol. Eto side. Ita ami eto side lo wrong kori asu. Aya. Aya. Dosti pura wrong kora lagi asse etiyo. Wrong or tema hatot loy. Aur eto side lo amar complete hoy hoyse muta muti. So next, aji ami. আমার বেলকনি খন আমার বারান্দা খন আমি ধুনিয়াকে সজাম মানে নিজে থকা ঠাইডখর ধুনিয়াকে রাখিব লাগে ন সবরে দায়িত্ব হেতু নিজে থকা ঠাইডখর ধুনিয়া কই রাখা আৰু আমি আজি আমার বারান্দা খন আমি ধুনিয়াকে ফুল সুল আমি সজাম আমি নার্সারি যাম আনি আপোনালোকক দেখাম পুরা রং দি আছে রে পুরা রং মিস্ত্রি দুজন বঢ়িয়া কিন্তু আমার আজি সানডে হয় সো আজি ইহঁতৰ শ্বেডিউল অফ আছে গতিকে কিছুমানে কেৰম খেলিছে কিছুমানে লুডু খেলিছে আৰু কিছুমানে কিতাপ পঢ়িছে নবেল পঢ়িছে দুপৰীয়া সময়খিনি এনেকৈ কটাইছে ইহঁতে এটো আমাৰ এটা ইউনিট হয় আমাৰ আৰু এটা ইউনিট আছে সেইটো পিছত দেখাম বাৰু কেতিয়াবা আৰু এই জায়গাখিনি আমি এনেকৈ খালী কৰিয়ে ৰাখোঁ ইয়াতে আমি একো চেয়াৰ বা একো ফাৰ্নিচাৰ নাৰাখোঁ কাৰণ ইহঁতৰ খেলা ধূলা কৰিবলৈ বা নাচ গান কৰিবলৈ এই জায়গাখিনি লাগে সেইকাৰণে আমি এনেদৰে খালী কৰিয়ে ৰাখোঁ এইখিনি জায়গা বা এটা ৰুম মই যাব ওলাইছোঁ এতিয়া নাৰ্চাৰী ফুল আনিবলৈ গছ চচ ফুল চুল যি পাওঁ আৰু সব উঠাই আনিম আজি তো চলো তো গৈ থাকোঁতে ভাবিলোঁ ভাতটো খাই লওঁ তো আমি আহিছোঁ মিচিংগা অলপমান আজি ভাতটো খাই লওঁ আজি ভাত সাজ বাহিৰত তো মোৰ খানা আহি গৈছে মই পটাপট খাই লওঁ খাই যাব লাগিব পটাপট দোস্তি পটাপট খাই লোৱা দোস্তিও খাব লৈছে দোস্তি পটাপট খাই লোৱা দবাই খাবা দেই দবাই খাবা কিন্তু সেইফালে এইবোৰ চব খাব খোৱাত ব্যস্ত এতিয়া ময়ো খাই লওঁ পটাপট আমি আহি পাই গ'লোঁ নাৰ্চাৰী চাওঁচোন এইখন নাৰ্চাৰীত কি কি পোৱা যায় চাই লওঁ এবাৰ ভাল লাগিলে ল'ম কিবাকিবি এনেকুৱা দুজোপামান ল'ব লাগিব দুই তিনিজোপামান ভাল লাগিছে বাহিৰত থ'বৰ কাৰণে তাৰপিছত এয়া ৰাবাৰ প্লেণ্ট ললোঁ ইমান ধুনীয়া লাগে নহয় দেখিলে মন যায় চবে উঠাই ল'ম গোটেই নাৰ্চাৰীখনে গোটেইখনে লৈ যাম এনেকুৱা লাগে ইমান ধুনীয়া লাগে সেই গছবিলাক কিমান ধুনীয়া লোৱা হৈ গ'ল এইবাৰ হিচাপ পত্ৰ চলি আছে কেই টকা হ'ল বিল তো হিচাপ পত্ৰখিনি কৰি লওঁ তাৰপিছত যাওঁ কৰ্মস্থান কি কয় এইটো 1200 টকা বাপরে বাপ দাম ওই মাংসা পাগল হয়েছে কি ভাষা এটা বেঙ্গলি ভাষা না গো তো ফাইনালি আমি আহি পালোঁ আমাৰ কৰ্মস্থান নাৰ্চাৰীলৈ গৈছিলোঁ আজি ঢেৰ কিবা কিবি ফুল আনিলোঁ আৰু গাড়ীত ইমানখিনিয়ে ধৰিলে ইয়াতকৈ বেছি আমাৰ গাড়ীখনত নধৰে গতিকেলৈ পিছত আকৌ যাম আকৌ আনিম আজিলৈ এইখিনিয়ে অনা হ'ল আৰু এতিয়া সন্ধিয়া হৈ গৈছে ৰাতি হৈ গৈছে গতিকে আজি এইখিনি প্লেণ্টিং কৰা নহ'ব কাইলৈ পুনৰ ভিডিঅ' বনাম তাতে দেখুৱাম কেনেকৈ আমাৰ আমি সজাম কেনেদৰে আমি টাবত ফুলখিনি দিম গতিকে আজিলৈ ইমানখিনিয়ে এইখিনি ফুলখিনি তো আজিলৈ বাই বাই গুড নাইট আৰু শুভৰাত্ৰি চে নো টু ড্ৰাগছ